ৰাজ্যত ঘূৰ্ণীৰ বিভীষিকা। স্কুল বাছৰ ওপৰত পৰিল প্ৰকাণ্ড গছ। ঢেকিয়াজুলিত ভয়ংকৰ ঘটনাই কঁপাই গল মঙলবাৰৰ পুৱা। বাছ ভাঙি চূৰ্ণাকৃত হল। ভঙা বাছে আঘাতপ্ৰাপ্ত কৰিলে বাছত থকা ছাত্ৰ ছাত্ৰীক। এই গুৰুতৰ ঘটনাত গুৰুতৰভাৱে আহত হল 12গৰাকী কণমানি শিক্ষাৰ্থী। বাছখন একচুৱেলি আহি আছিলে, আমাৰ এইটো ছেকেণ্ড ট্ৰিপ আছিলে, ঢেকিয়াজুলি ছাইডৰ পৰা আহি আছিলে। তাৰপিছত আহি থাকোঁতে ইয়াতে মানে ৰাস্তাত বিভিন্ন প্ৰাইভেট কাৰ ৰখি আছিলে, গাড়ী ৰাস্তাত জাম হৈ আছিলে, বাছখন আহিব পৰা নাছিলে। সেই মুহূৰ্ততে বাছখন পৰিল, গছডাল পৰিল। ঢেকিয়াজুলিৰ মিঠাআমত ছেণ্ট উৰ্চলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত ঘটিল এই ঘটনা। চাওক কিদৰে বাগৰি পৰা গছৰ চেপাত বিধ্বস্ত হৈ পৰিছে স্কুল বাছখন। আহত শিক্ষাৰ্থী কেইজনক ঢেকিয়াজুলিৰ শ্বহীদ মনবৰনাথ সামূহিক চিকিৎসালয়লৈ ততাতৈয়াকৈ প্ৰেৰণ কৰা হয়। গুৰুতৰভাৱে আহত দুজনক তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। এই ভয়ংকৰ ঘটনাৰ খবৰ পায়ে হোৱা ধোৱা লাগে শিক্ষাৰ্থীৰ অভিভাৱকসকলৰ মাজত। এই যে গছটো পৰিছে, এজনৰ ভৰি ভাঙিছে আৰু বহুতো ছাত্ৰ ছাত্ৰী আহত হৈছে, ইয়াৰ কাৰণে কিছু একমাত্ৰ দায়ী শোণিতপুৰ জিলা প্ৰশাসন। যিহেতু এ এছ ডি এমৰ ফালৰ পৰা এই সতৰ্কতামূলক জাননী জাৰি কৰা হৈছিল, জাননী জাৰি কৰাৰ পিছতো প্ৰথমতে কথা হ'ল যে বিদ্যালয়খন কিয় খোলা ৰাখিলে, যে শোণিতপুৰ জিলাৰ বিদ্যালয়সমূহ কিয় খোলা ৰাখিলে। বিগত দিনকেইটাত প্ৰচণ্ড গৰমৰ বাবে শিক্ষা বিভাগে 7:30 বিদ্যালয় পাঠদান আৰম্ভৰ ঘোষণা কৰিছিল। সেইবাবে 7:30 সময়ত স্কুল বাছেৰে আহি স্কুলৰ চৌহদত সোমাব খুজিছিল। কিন্তু যানজঁটৰ বাবে বাছখন ৰৈ যোৱাৰ সময়তে কাষত থকা প্ৰকাণ্ড গছ বাগৰিল আল্ট্ৰা বাছৰ ওপৰত। ইফালে শিক্ষা বিভাগ আৰু প্ৰশাসনৰ চূড়ান্ত হেমাহিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে অভিভাৱকসকলে। প্ৰতিকূল বতৰৰ পিছতো কি কাৰণে জিলা প্ৰশাসনে স্কুল খোলাৰ নিৰ্দেশ দিছিল ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। ৰাজ্যত ঘূৰ্ণীৰ বিভীষিকা। স্কুল বাছৰ ওপৰত পৰিল প্ৰকাণ্ড গছ। ঢেকিয়াজুলিত ভয়ংকৰ ঘটনাই কঁপাই গল মঙলবাৰৰ পুৱা। বাছ ভাঙি চূৰ্ণাকৃত হল। ভঙা বাছে আঘাতপ্ৰাপ্ত কৰিলে বাছত থকা ছাত্ৰ ছাত্ৰীক। এই গুৰুতৰ ঘটনাত গুৰুতৰভাৱে আহত হল 12গৰাকী কণমানি শিক্ষাৰ্থী। বাছখন একচুৱেলি আহি আছিলে, আমাৰ এইটো ছেকেণ্ড ট্ৰিপ আছিলে, ঢেকিয়াজুলি ছাইডৰ পৰা আহি আছিলে। তাৰপিছত আহি থাকোঁতে ইয়াতে মানে ৰাস্তাত বিভিন্ন প্ৰাইভেট কাৰ ৰখি আছিলে, গাড়ী ৰাস্তাত জাম হৈ আছিলে, বাছখন আহিব পৰা নাছিলে। সেই মুহূৰ্ততে বাছখন পৰিল, গছডাল পৰিল। ঢেকিয়াজুলিৰ মিঠাআমত ছেণ্ট উৰ্চলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত ঘটিল এই ঘটনা। চাওক কিদৰে বাগৰি পৰা গছৰ চেপাত বিধ্বস্ত হৈ পৰিছে স্কুল বাছখন। আহত শিক্ষাৰ্থী কেইজনক ঢেকিয়াজুলিৰ শ্বহীদ মনবৰনাথ সামূহিক চিকিৎসালয়লৈ ততাতৈয়াকৈ প্ৰেৰণ কৰা হয়। গুৰুতৰভাৱে আহত দুজনক তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। এই ভয়ংকৰ ঘটনাৰ খবৰ পায়ে হোৱা ধোৱা লাগে শিক্ষাৰ্থীৰ অভিভাৱকসকলৰ মাজত। এই যে গছটো পৰিছে, এজনৰ ভৰি ভাঙিছে আৰু বহুতো ছাত্ৰ ছাত্ৰী আহত হৈছে, ইয়াৰ কাৰণে কিছু একমাত্ৰ দায়ী শোণিতপুৰ জিলা প্ৰশাসন। যিহেতু এ এছ ডি এমৰ ফালৰ পৰা এই সতৰ্কতামূলক জাননী জাৰি কৰা হৈছিল, জাননী জাৰি কৰাৰ পিছতো প্ৰথমতে কথা হ'ল যে বিদ্যালয়খন কিয় খোলা ৰাখিলে, যে শোণিতপুৰ জিলাৰ বিদ্যালয়সমূহ কিয় খোলা ৰাখিলে। বিগত দিনকেইটাত প্ৰচণ্ড গৰমৰ বাবে শিক্ষা বিভাগে 7:30 বিদ্যালয় পাঠদান আৰম্ভৰ ঘোষণা কৰিছিল। সেইবাবে 7:30 সময়ত স্কুল বাছেৰে আহি স্কুলৰ চৌহদত সোমাব খুজিছিল। কিন্তু যানজঁটৰ বাবে বাছখন ৰৈ যোৱাৰ সময়তে কাষত থকা প্ৰকাণ্ড গছ বাগৰিল আল্ট্ৰা বাছৰ ওপৰত। ইফালে শিক্ষা বিভাগ আৰু প্ৰশাসনৰ চূড়ান্ত হেমাহিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে অভিভাৱকসকলে। প্ৰতিকূল বতৰৰ পিছতো কি কাৰণে জিলা প্ৰশাসনে স্কুল খোলাৰ নিৰ্দেশ দিছিল ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে।
ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।